আসসালামু আলাইকুম। আজি মই আৰু এটা ভিডিঅ' তৈছিলোঁ চাই পাইছোঁ। ইয়াতে মই মূলা শাক লৈ লৈছোঁ। তাহক কেনেকৈ বনাম চাব। এয়া মই শাকখিনি কাটি লৈছোঁ সৰু সৰুকৈ। মই অলপ বইল কৰি ল'ম মূলা শাকটো। এয়া মই বইল কৰি লৈছোঁ। পানী উঠিছে, মই পানী দিয়া নাই। এয়া মই বইল কৰি লৈছোঁ, আকৌ এবাৰ ধুই ল'ম পানীটো। নহৰু, জলকীয়া, পিঁয়াজ এয়া ধুই লৈছোঁ। হালধিটো যোনে পচন্দ কৰে দিলে হ'ল, নিদিলেও একো কথা নাই। এয়া মোৰ শাক ভাজি একদম ৰেডি। তো ঘৰত এনেকৈ নিশ্চয় ট্ৰাই কৰিব। গৰম গৰম ভাতৰ লগত খাব বহুত টেষ্টি লাগে। তো আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। আল্লাহ হাফিজ।